এইটো কইনা আৰু দৰা তো এই দৰা কইনা এইটা চাব পাৰে ফাইনালি আহিছে দৰাৰ গাড়ী আহিছে আপোনালোকে চাব পাৰে দৰাৰ গাড়ী কংকন বাবুয়ে কৈছো মানে আজি এখন মানে বিশেষ বিয়া খাব যাম মানুহৰ বিয়া নহয় আমি গৈ আছো মানে আজি ভিকুলীৰ বিয়া খাব গৈ আছো ভিকুলী মানে দৰাৰ লগত যাম আৰু এতিয়া কেইটা বাজিল দাস এতিয়া 10টা বাজিছে আমি আনকমন বিয়া এখন খাব আৰু মই বিয়াৰ বাতলি আহি পালো আৰু ভিকুলীৰ বিয়াৰ কাৰণে কেনেকৈ আয়োজন কৰা আছে সবৰে বিয়া খানা ৰান্ধি আছে ভিকুলীৰ বিয়াত এনেকৈ আয়োজন হয় এই জীৱনত প্ৰথম আৰু দৰা গৈছে নেকি पूरा जजा चल मैं दरा सम्पूर्ण रीति नीति नियम मैं भेकुली बह मानक हम और ये ठाई से नलबारी जिलार मैं खेलवा और खंतक पीछे मैं दरा और सम्पूर्ण रीति नीति नियम हम ना मानुर निचना हम मानु मानु मैं जनक पातीसने पातीसे तुम जनक आगे बेह पातीबा हेनेकये भेकुली नाम आसे भेकुली नाम आसे नाम हल रानी और दरा तो नाम हल रजा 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 কিয়ৰ কানে বিয়া পাতি আছে তিনি মাহে হল পানীছেনে নাই হেতি পথা জলি গেল মানুহনি বিৰাত চিন্তা হল চিন্তা হৈ উপায় নাপায় ভেকুলীৰে বিয়া পাতিলাক ই গতাই ৰাইজে উঠা উঠি কৰি আজি আমি এই ভেকুলীৰ বিয়া আৰম্ভ কৰিছো ফাইনালি আহিছে দৰাৰ গাড়ী আহিছে আপোনালোকে চাব পাৰে দৰাৰ গাড়ী কেখনমান দৰাৰ গাড়ী কেখনমান গৈছি পাঁচখন ট্ৰেক্টৰ পাঁচখন ট্ৰেক্টৰ তাৰ পাছত পাঁচখন ট্ৰেক্টৰ দুই তিনিখন বাস আৰু মটৰচাইকেল শর্মা বিয়া পাতা মেইন মানুষ আপনি নাকি আপনি বিয়া পাতি দিব বঢ়িয়া বহুত মানুহ গৈছি দুজন বহুত মানুহ গৈছি বহুত আঠখান দশখান ট্ৰেক্টৰ গেল পাঁচশমান মানুহ গৈছি গাড়ীত দেখা নাই পাঞ্জাবাদী পাঞ্জাবাদী এ বাবুনে কব কিয় কিমান মানুহ গৈছি পাঁচশ বাৰু গৈছি মানুহ দৰাৰ লগত মানুহ পানী কাৰণে বৰষুণৰ কাৰণে বৰষুণ নাই কাৰণে মনে হয়
আর এফালে দরা বাটি বহি আছে আর কইনা কইনা বাটি কোনফালে আছে ফুলিতে রাম দুনিয়ার ছাগলি তয়ে আদি নতর মারায় কান্দি বধরিতে ওই রাম মতে হার ফালা দায়ে ভূত জানি আপনি কই না বাড়ি দরা বাড়ি কি হয় দরা দরা যাই যা নাম কি আপনার মোর নাম কামা যা বুঝিয়া গাতরে থামা তু হাত ধরাই লালু পেট ধরাই নে পালু খাক পেট ধরাই নে পালু খাক আদি কুয়ারাতি আৰু এতিয়া কইনা আহিছে মই কইনা আহ দেখাই আছো কইনা কেনেকে লৈ আহিছে ঢোল বাজনা বজাই কিনে আহি আছে এতিয়া আৰম্ভ হ'ব বিয়া আৰম্ভ হ'ব এইবিলাক কইনা আহি গৈছে আপোনালোকে গমেই পাইছে এতিয়া মানে হুমপুৰি আছে হুমপুৰি আছে দেখা নাছিলো প্ৰথমবাৰৰ কাৰণে দেখিলো ভেকুলী বিয়া ভাল লাগিল আৰু ৰাইজৰ যি লোকবিশ্বাস সেই বিশ্বাসৰ আধাৰত তেওঁলোকে বিয়া অনুষ্ঠিত কৰিছে আৰু কেৱল এয়া বিশ্বাসে নহয় তেওঁলোকৰ এয়া সম্প্ৰীতিস্থলীলৈ পৰিণত হৈছে সকলো ওলাই আহিছে নিশাৰ ভাগত এতিয়া প্ৰায় 11 বাজি গ'ল গতিকে নিশাৰ ভাগৰ এই পৰিৱেশ এখন গাঁৱত এটা ভাল লগা পৰিৱেশ দেউতাকৰ কি আশা সুধবা বিয়াটো কিনকে আর
আর এনে কই চলি আছে এতিয়া ভিকুলির বিয়াতে আছে চাও পড়ে ফুমপুরি আছে হু পুরা একদম মানে মানুহৰ জেনে কই হইনৰ পুরা তেনেকে মানে বিয়াখন হৈ আছে রাতি 12টা মানত ভিকুলির বিয়া চাই আছে কি মানে কি মানে ইনে লাগছি তবে দৰা কইনা ঘূৰাব ন ন দৰা কইনা ঘূৰি আছে ও দরা কইনা কি করবা এটা ফায়ে দিম পানি দিম পানি ফায়ে দিবা লাগনি লাস্ট তো ফায়ে দিয়া ন লাস্ট তো ফায়ে দিয়া দা ভাই বড়ুকুন আনবা বহুত কষ্ট কষ্ট ভাই ও আবাসা লাগবো মানে দা বাবু নাইছি না নাই এটা এটা কইনা তো আছিল না এটা কইনা তো এটা কইনা তো আই মোর মোবাইলে দা ভিডিও করে কইনা তো তুমি লবা দা আর তো দরা দরা তো দৰা কইনা গাল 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 গাল